কলাকায় আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আরু জুনিয়র হরলি ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। হারে তাই বলে বৈদ্য খেদান দিছি ও হাত তুই বলে বুড়া তুখে খেদি ও কি কলা কম ভাই বলে কঁঠাল খালা ও কঁঠালর গন্ধ পাই পিছে পিছে হার গরু তুই খেদে হিরি এই যোৰ লৈ যাওঁ বা ইমান অকল এবাৰ আহিবি বস্তু বিচাৰি মানে এনেকুৱা মানুহ কোনেও আঠে অকল পচলা এটা হ'ল আঠিয়া থে এ মোক মস্ত ভয় কৰে ৰবা মস্ত ভয় কৰে মোক আপনি ৰাতি চুৰ কৰিব যাব বুলি ভয় কৰে হাফিজ ভাই জানে যায় কাটি দিব বুলি ভয় কৰে ও মালুমাই ও তুমি এই আখৰা কি কথা কলা হা কি পাঁচ ঘণ্টাৰ ভিতৰত আহি আছে সব গম পাবা গুৱাহাটীৰ মানে এই সেই সেই ঠিক কৈছো ৰবা পাঁচ ঘণ্টাৰ ভিতৰত আহি আছে সেই বুক কৰছি মই অলবা লাগে কি কৈ আছে হে ৰবা ৰবা মই বুজাৰিছো পালেহি অ দীপুল এ গৈছো ৰবা হেৰা এ দীপুল পালেহি হে সোনকাল কৰা সি আকৌ আমাক থৈ উভতি আহিব লাগিব হে গৈছো ৰব হে হা হা কিবা পাহৰিছো নেকি মই এই ৰাতিখন হা কি হ'ল এই ৰাতিখন ভক্তো এৰি যাব মনে নালগে হে সুচালীৰ ভয় অলপ চিঞৰি কোৱা হেৰা ৰাতিয়ে ওলাই যাওঁ চুৰে গমেই নাপাব হে তাতে সুচিত আমাৰ ইয়াত থাকে টেনচন লোৱাৰ কোনো কাৰণ নাই সোনকাল কৰা সোনকাল কৰা অ ইয়াত হেডমাষ্টৰ আৰু চুটিয়া মাষ্টৰ কিয় বনাইলা কি হ'ল কি ভাবি আছা হে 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 গেছটো বা বন্ধ কৰিলো না নাই একবাৰ চাই আহো ৰ'ব যোৱা যোৱা চোন আহো ৰ'ব তোমাৰ মানে লেঠাই নুগুছে হে মহতলা দোস্তি চুতীয়া আপোনালোক এই দীপুলৰ মুখত খবৰটো পাই আমি দুয়োজন গুচি আহিম তুমি চাগে ফোন কৰি কৰি ভাগৰি পৰিছা মই ফোন কি যে হৈছে নহয় ছাৰৰ আৰু মোৰ ফোনৰ নেটৱৰ্কে নাই মই জানো নহয় দোস্তিয়ে টেনচন খাব বাটতে গাড়ীখন ৰাখি ক'ব বোলে দোস্তি ওলোৱা ভাগ্য ভাল দীপুলত যে পালোঁ হাও আমি গুৱাহাটীত যাব ওলাইছোঁ হে আপোনালোক গোটে বৰ বেয়া সময়ত আহিল আপোনালোকে গুৱাহাটীলৈ যাবনে আমিও আপোনালোকৰ লগত গুৱাহাটীলৈ যাম হয় মহন্ত দা ঐ আমাৰ দুজনৰ কাৰণে ডবল বেডৰ ৰুম এটা ঠিক কৰক ফোন কৰক ডবল বেডৰ ৰুম মানে হ'ব জুলাই মাহতে শ্বিলঙত হোটেলত ৰুম নাপায় গুৱাহাটীত এভেইলেবল ৰুম মহন্ত দা আমি দেৰি নকৰোঁ ছাৰ বোলক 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 আহি আহক হাও ইটা আৰু কি চাই আছে বোলক ফোন কৰি কৰি বন্ধুক এটা খবৰ দিছিল ইটা চাই থাকিব নালাগে আহক হে তো লওক মানুহ গেলাৰ মুখত এটা পেটত এটা এই পেট গিলা মানুহগিলাৰ জানি গৈছোঁ বিটি কৃষ্ণা সোমাই গৈছে কাকো মাতবাৰো মন নাই আৰু কাৰো ঘৰৰ চতলে যাবাৰো মন নাই ফল হাও আপোনাৰ আৰু কি হ'ল বিৰত দুখ পাইছোঁ হামাই কিয় খুৰা তুমি মোক খুৰা খুৰা বুলি মাত ভালো প সন্মান কৰাটোও দেখ কি দেশৰ কথা কয় আপোনাক মই ভালো পাওঁ সন্মানো কৰোঁ কোম্বৰিনা আৰু বেলেগক ক'বা কঁঠালকেইটাক মই ভালো নাপাওঁ সন্মানো নকৰোঁ এনাই মুখত দেখিহে থাকোঁ অ ৰাতি আহি চুৰ কৰি নিব বুলি এনাই ভয়তে মাতা বোলা কৰি থাকোঁ হে কৃষ্ণ মোৰ কি কথা কয় আপুনিও পুৱাই পুৱাই গাঁওখনৰ বহু মানুহ মোক সেইকাৰণেহে ভাল পাওঁ এই মাটিখিনি বেচিব পাৰিলে এই গাঁওখনেদিয়ে গুচি যাম ও আজি মৰ্ণিং ৱাকক নেগেল
ৰাতিপুৱা ফুৰা বাদেই দিছোঁ বুজিছেনে? বহকচোন বহক, কিয় বাদ দিলা? সন্ধিয়া ফুৰি, সন্ধিয়া ফুৰি বেছ ভাল লাগে। এই গাঁৱৰ মানুহ সন্ধিয়া নঙলামুখলৈ ওলাই নহয়। মানুহ ওলাৰ লগত ফুৰাৰ কি কথা? এনেকৈ ঘূৰি ঘূৰি বাবাৰ কাৰণে ছোৱালীজনী পচন্দ কৰি হয় না? বৰ টেনচন বুজিছেনে? এই মানে কঁঠালগুটিয়াটো বৰ টেনচন দিছে বুজিছেনে? কিয় হে? হাজাৰ বেলেগ কথা সোধক, শেষত গৈ এটা প্ৰশ্নই সোধে, মোৰ কেৱল মূৰ চুৰ গৰম হৈ যায়। কি প্ৰশ্ন সোধে হে? এ সোধে আৰু কিবা কিবি। কঁঠালগুটিয়া গুৰু আৰু মাষ্টাৰ দাদাৰ মুখখনৰ কিয় ইমান মিল আছে তাকে সোধে, হয় না খুৰা? অ তুমি কেনেকৈ জানিলা? এইটো প্ৰশ্ন আগতে মাইদিয়াৰক সদায় সুধিছিল। মাইদিয়াৰে কয়ে মই কেনেকৈ জানিম হে? অমি তোমাৰ পিতা কাইলে সুধব। অ তাৰমানে এই গোটেই কাৰবাৰটো মূল নায়ক ভোলা, লগত কেৰপাদাও থাকে, দুয়োকে সোধে, দুয়ো আপোনাক সুধবা কয়ে। অ মানে ভোলা কেৰপা দুটা মূল মানুহ। ও আগতে মাষ্টৰ বাবাকো সুধবা কৈছিল। সি মোক সোধা কথা কৈছিল নেকি? হাতো নাজনো। মান সন্মান মোৰ সকলো শেষ বুজিছেনে? গুৰু এইটো কথা কয়ে। কি কথা? মান সন্মান যোৱা কথা। ও দুখ কৰি কয়ে, পিতি ডেকা কালত বহুত ঘূৰা ফুৰা কৰা মানুহ না, পিতিক সুধলি গম পালা গৈ। সি তাৰ বাপেকক নুসোধে কেলে? হা, পিতাকে চুৰ কৰোতে ধৰা পৰি ৰাইজৰ মাইৰত নমৈছি। ঐ এইবাৰ এইবাৰ কঁঠাল গুটিয়াক মই মাৰিম। গুড মৰ্ণিং মেডাম। গুড মৰ্ণিং। অ' মেডাম, আজি এটা বেলেগ কেছৰ সন্ধানত যাব লাগিব দক। কি হে? টুটুৰ পুতাক পাৰ্থই চাৰিটা চেপা পাতিছিল। কি পাতিছে? চেপা হে চেপা, আইতাৰ পাতা, মাছ ধৰা চেপা যি। অ' তাৰপাছত? অ' ডাইৰেক্ট ধুনুৰ ওপৰত কেছ দি গেছি। কি কেছ? অ' পানৰ পুতাক না, তাৰ মস্তু কুলেটি ৰাতি বোলে সৰু ডাঙৰে এক কোকমান বেং ধৰিছি। অ' পাৰ্থই দেখা পাইছি। কোনে ভেকুলি ধৰিছে? অ' ধুনুই, সি আৰু পানতকৈ কুলেটা বস্তু। বেংমাখা চেপা চাৰিটাত ভৰি থৈ চেপাৰ মাছমাখা লৈ গেছি। সেইটো কেছ? অ' সেইটো কথাতে কেছ নিদিলা হৈ, সেই বেংখাবা আৰু চেপাত ধৰা হা ফুমচি। মাই গড, অ' সেইটো কথাক লৈ পুৱা বোলে মস্তু কাইজিয়া। অ' পাৰ্থ তাতে গাখীৰ দিবা, চব মানুহকে শাক হৈছি বোলে। অৱশ্যে ৰজনী পূজাক চুনুই ধুনুক একচৰ মাৰিছি বোলে। কি এই চুনু বোলাটোক উঠাই দিয়ক হে, সি বিচাৰ কৰিবলৈ কোন? সি আইন হাতত কিয় তুলি ল'ব? উঠাই দিয়ক তাক। হা কি কয় হে মেডাম, চুনুই ধুনু শাসন কৰিব পাৰে ৰ'বচোন, পানেৰ দাদাক ৰজনী, সেই হিচাপে চুনু ধুনুৰ জ্যেষ্ঠা কৰ্পুতাক ভাগ হয়, চুনুই ভাগ শাসন কৰিছি, অ চুনুক উঠাব নোৱাৰে। কেছ তাৰমানে ডাঙৰি মেডাম। হোমগাৰ্ড ৰুদ্ৰপ্ৰসাদ ৰিপৰ্টিং। হা? হোমগাৰ্ড ৰুদ্ৰপ্ৰসাদ হয় কিয় মেডাম? বাপ্পা ঐ ৰক্ষা পুষ্টো দক, এই পিচ বস্তুৰ কাৰণে কম জ্বালা কালা খাইছো না। ঐ আহ আহ, কি ছাৰ? মই ডেকা ছাৰ। ঐ চাহান, ডিউটি আৰম্ভ কৰোগৈ নেকি মেডাম? আমি বয়া মানুহ হয় ভাল, আমি চুট ডকাইত মানুহ, মৰাক লাগি আমাৰ মান সন্মান কতো নাই, আমি মূল্যও চাৰিটাই লাঠে লাঠে পুৰিব হেন পাওঁ, বেলেগ কাবা সেৱা কৰাকে যহ। আহান গাঁৱত আপোনাতকৈ ভাল মানুহ নাই হে খুৰা, মই বেলেগৰ কথা নাজানো, মোৰ কাৰণে মাই পিতিৰ পাছতে আপুনি। ঠিক আছে, এনকে বুঢ়া মানুহক মনটোত দুখ দিছি, মই বিৰত বয়া পাইছো। সেইটো দেখোন খুৰা বহি আছে। দিলা নাকি? পুৱাই দিছো ৰবা,
ও উত্তেদি উঠি মাতৃ পিতৃ স্থানীয় তিনজন লোকক সেয়া করবা লাগে মায়েরও পিতিক করলো ও এটা আপনার সেয়া করবা গেলে বিশ্রি ফুসু নাঙ্গে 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 ও আমার সেয়া করবা নালগে আমি বয়া মানুহ ফল আমি সুদ ডকাইত মানুহ মরাক লাগি আমার মান সন্মান কত নাই ও আমি মূল্যও চারটে লাঠে লাঠে পূর্ব আন পাও বেলেগ কাবা সেবা করা গেজ আহান গাঁত আপনাতকে ভাল মানুহ নাই হে খুড়া মই বেলেগর কথা নাজানো মোর কারণে মাই পিতির পাশতে আপনি এ নাপে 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 উঠা উঠা মাই ও মাই উঠা তুমি তুমি মানে মোক ও হুরা রবসুন ভাগ আছে রুদ্র শইকীয়া শইকীয়া বুলি কব নহয় দে তোক মই সার বুলি মাতিম সার পানি দেখে খাও ডেকা কি হয়েছে এর কথা চা হে ম্যাডাম মোর পিতটো উগলি আহে আপনার কথাও শুনি আছো তেওর কথাও শুনি আছো চাওকচোন ম্যাডাম সাম সাম ভালকৈ সাম কথা হল মুখবুরত অল্প লেকাম লগালে ভাল আর ডেকা আজিহে আপনি পানি গিলাস লৈ খাব নোৱাৰা হলনে নহয় হে ম্যাডাম কথা নকব হে কোনেও কাকো হাতত পানি তুলি দিব নালাগে বয়া নাপো ম্যাডাম বেশি লাই দি মূরত তুলি ল ও নামবা নালা হব কিন্তু কই দিলো মই চাও সময় নাই মোৰ জৰুৰী কাম এটা এ ৰব হে ফল মোৰো জৰুৰী কথা সুধিব লগা আছে এ পাতিম পাতিম খাউতকৈ আহি লওঁ এ খাউতকৈ আহিব ৰব আচ্ছা কালি আপুনি মোক দেখি কেইটাবিলাক একে সেই কিয় কলাক মই সাৰ বুলি কিয় কলাক হে তেৰিকা সাৰেই খেদিছিল মোক আগে আগে আপুনি দাবিছো পাছে পাছে মই দাবিছো এতিয়া সাৰটো কোনি হ'ল মই আগত আপুনি পিছত আপোনাৰ পিছত মস্ত প্ৰকাণ্ড সাৰ এটা দৌৰি আছিলে মই দৌৰিছোঁ আপুনিও দৌৰি আছে আপুনিও সাৰৰ ভয়ত দৌৰে বুলিয়েই ভাবিছিলোঁ মই আহি আছো দেই ময়ো সাৰৰ ভয়তে দাবিলো জানো ফল কি হল খুড়াইদেউ হাঁহি হাঁহি আহিছে যে কি আগৰ কিবা ৰসাল কাহিনী মনত পৰিছে নেকি এই ৰসাল কাহিনী মনত পৰা নাই ৰসাল কাহিনী কৈ থৈ আহে কি এই কালি যে কঁঠালগুটিয়া ভয়ত যে দৌৰি পলাইছিলোঁ পলাইছিল অঁ আহি পেলাই যে সাৰ গৰুৱে খেদা বুলি ক'লোঁ অঁ কৈছিল কঁঠালগুটিয়ে আজি মোক ধৰি ক'লে আপুনি মোক সাৰ গৰু বুলি কিয় ক'লে আপুনি কি ক'লে মোৰ বংশ জানো বাপেকে কেনেকৈ মোৰ আৰু কঁঠালগুটিয়াৰ পিছে পিছে এটা সাৰ গৰু আহি থকা বুলি ক'লোঁ বুৰ্বক সজাই গুচি আহিলোঁ হে মজা আপুনি কিন্তু 100% বৰলাৰ বাপেক দেই মানি গৈছোঁ আপোনাৰ বুদ্ধি মানিছনে মানি গৈছোঁ বুদ্ধি বৃত্তি চব ঠিকে আছে এই ভাবিলে কেতিয়াবা বেয়া লাগে এইহেন বুদ্ধি বৰলাৰ বিয়া খাবৰ ক্ষেত্ৰত ক'লৈ যায় বাৰু ভগৱানেহে জানে দেই এই ভাবিলে কিবা মন চন বেয়া লাগি যায় এই যা কি যে হ'ব ও গুৰু কি সময় মাইদেউ আপনাক ফোন চোন করে আছে না এনে করে আছে রবা পিছে সাত দিনমান হল করা নাই দেখো আপনিও তো করবে পারে দেখ ইটা ফোন তো লগা আপনিও ভাল বয়ের খবর করো মো দু একটা কথা পাতো হরি হরি মোর কপাল বর বয়া হামায় ফোন করা কথা কলা হামায় ও মোর ফোনত পয়সাই নাই আর রবা ভরে আনো রবা এ হব দক ইটা পয়সা ভরাবা যাবা নালগে মই পিছুত কথা পাতিম আপনি ফোন করে গেল পাতা কাটা দম দিবছুন কিয়া পানী এক গিলাচো বাকী খাবা নোখোজে মাইদি আৰু মূৰত কঁঠাল ভাঙি খায় বহিছে অ বহি আছো দা অ নবাহি ইয়াতে ক'ত ঘুমাবা তুমি বহিছা ভালে হৈছে দা অলপ কথাকে পাতোঁ
হেৰি অ মাই তুমি যাও যাও চাহ একাপ কৰাগে যাও চাহ একাপ খাওঁ যাও অ তুমি চিন্তা নকৰিবা কেৰপাক এইবাৰ মই দম দিম যাওঁ তাৰ গতি লগাম এইবাৰ যদি মই গুৱাহাটীক যাওঁ তাক জোতা খুলি কোবাম যোৱাটো একেবাৰে সহজ হ'ল মাটিৰ লেখীয়া মানুহ মই ভাবছিলোঁ সেনেকে মই ভাবছিলোঁ নহয় খুটেৰে মই ভবাৰ নিচিনা নহয় অ তেওঁ মাল মাগুৰ বেছিকৈ ওলট পালটকে নাথাকিব মোৰ খং উঠি যাব যাৱাই তাৰ খঙক মই ভয় কৰি আছো আপোনাৰ খঙলৈও মই ভয় নকৰোঁ আপোনাৰ খং উঠিলে মই কিবা কেৰেক কৰিম বুলি ভাবিছে নেকি আচ্ছা এই চুতীয়া মাষ্টাৰৰ বাপাকক তুমি কি বুলি মাত খুৰাদেউ অ ওপৰৰ অসমত দেখি দেউটো অলপ বেছি এই ককাইদেউ খুৰাদেউ জেঠাইদেউ দদাইদেউ মুঠতে চাৰিওভাগে দেৱে দেৱা আমাৰ মাত্ৰ এঠাই দেউ পুৰোহিতটোহে আমাৰ দেউ হয় হয় একেবাৰে খাৰাং খাচ খুৰা বুলি ক'লে হৈ গ'ল আৰু ইয়াৰ কথা ক'লো অ তুমি আমাৰ সম্বন্ধগিলা ভালকৈ শুনাই নাই ইটা অৱশ্যে আজিকালি বদলি গেল কিন্তু আমি তোমাৰ কেনাই জানো না আমাৰ সম্বন্ধগিলা একদম চিধা চাধা এই খুৰাক আমি কওঁ খুটি জেঠাক আমি কওঁ জ্যেষ্ঠেই দাদাক আমি দাইদেই বুলি মাতোঁ মুঠতে আমাৰ সম্বন্ধগিলা কেনাই জানো না হল্লি মাহা বাজারক গেলি পথেদি চিধা করা হান একেবারে শর্টকাট এটা কথাটো হল তোমার এই খুত্তেরে বড় চালু মানুহ হা ফল হে রাম কি কয় খুড়াদো একেবারে সহজ হল মাটির লেখিয়া মানুহ মই ভাবছিলো হেনকে মই ভাবছিলো নহয় খুত্তেরে মই ভাবার নিচিনা নহয় ও তেও মাল মাগুর সেনা বস্তু মোকে টুপি পিন্ধাবা খোজে অ খুত্তেৰে কৈ দিবা মই যদি টুপি পিন্ধাব লাগে এলা পেচা টুপি নিপিন্ধাওঁ একেবাৰে বান্দাৰ টুপি পিন্ধাই দিম অল হাও হ নুমালে আ মাৰা বেচলাটো মাৰা ঐ বাপু অহয়া হৰি আপোনাক মই কিমানবাৰ ক'লো হয় বুলি সম্বোধন নকৰিবা শইকীয়াৰ পোৱালী থোৱাই তোৰ কথা কৰ্মত জুনিয়ৰ বাপু বুলি মাতছ কি বেয়া সম্বন্ধ ধৰিলো বেছিকৈ ওলট পালটকৈ নাথাকিব মোৰ খং উঠি যাব যাৱাই তাৰ খঙক মই ভয় কৰি আছো আপোনাৰ খঙলৈও মই ভয় নকৰোঁ আপোনাৰ খং উঠিলে মই কিবা কেৰেক কৰিম বুলি ভাবিছে নেকি এই চাকৰি কৰিছে ব্যৱহাৰ নাজনা চিনিয়ৰক কি ব্যৱহাৰ কৰিব লাগে নাজনা এই ৰুদ্ৰ শইকীয়াৰ ব্যৱহাৰত এক চোটাও কম নাপাব কথা হল মই যেনেকৈ ব্যৱহাৰ কৰোঁ আনৰ পাও মই তেনেকুৱা ব্যৱহাৰ বিচাৰোঁ সাধাৰণ হোমগাৰ্ড এটা হয় তোৰ বহুত ডাঙৰ ডাঙৰ কথা হয় হোমগাৰ্ড বুলি ঠাট্টা নকৰিব আপুনিও সাধাৰণ চিপাহীহে ইমান ডাঙৰ ডাঙৰ কথা কোৱা উচিত নহয় হেই বেছি নকবি দে কিবা খং উঠিব হৰি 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 কি কৰিব খং উঠিলে হেই নিজৰ দেহাৰ প্ৰতি যত্ন ল'বি তাকেহে ক'লোঁ যি বুজা বুজি থাক অহ অ' মাই ঘৰত আছ অ' খুৰা আহক আহক বাপ্পা ঐ খুৰা বাহাদুৰী হৈছে দিয়ক আপোনাৰ কিয় ক'লা হা মাই আমাৰ তাকে আহিবাই আহিছে দেখোন অ অকলাই তোমাৰ তাকে নহয় মই চবৰে তাকে জয় বাদ দিছোঁ অ খুৰা কি খবৰ দিয়ক মন চন কিবা ভাল নালগা হৈছে এই ফল মাটিখিনি ৰঙা চাট মাৰি দিলা মাটিখিনি বেচিব পাৰিলে এই গাঁওখন এৰিয়ে গুচি যাম কি হৈছে আপোনাৰ কিয় এনেকৈ কথা কৈছে আপুনি মনত দুখতে কৈছোঁ হা মই নিজৰ জন্ম গাঁও বুলি বহুত হাউচ কৰি গাঁওখনত আছিলোঁ মোক কাৱে আপোন বুলি ল'ব পৰা নাই মোক ভয়তেহে মানুহে মাতা বোলা কৰে আপোনাক ভয় কৰে অ কৰে চবেই ভয় কৰে অ ভয়তে চবেই মোক মিঠা মাত দে কিহৰ ভয় দিয়ক কৰে দে চবেই মোক ভয় কৰে আমাৰ ভগৱানে জানে তন্দ্ৰা আল্লাই জানে তন্ধেও কিজানি ভয়তে মোক আফচোচ কৰি মাতা কিহৰ ভয় হে খুৰা ৰাতি আহি চুৰ কৰি নিম বুলি ভয় কি কথা কলাক দিয়ক খুৰা কিয় এনেকেন কলাক আপুনি কিয় বা ক'লো অলপ বিচাৰ খচাৰ কৰিলি গম পাবা দা মাই
খুড়া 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 অ পিছৰ আহিম দে খুড়া কিয় এনেকেন কথা কলাক দিয়ক আমা কাইবা কিবা কৈছে খুড়াক মনত বেজাৰ পাইছে মনৰ বেজাৰতো এনেকৈ কৈছে যা যা মোক কিবা খাবা দি মস্ত ভোক লাগছে দিয়ক অন্ধকাৰ জীৱন এটা লৈ কটাইছ বাবাৰো সেই একে অৱস্থা একোৰে বিনিময়ত মই সংসাৰ নকৰো কৰা দিয়ক আগতে বৰলাৰ বিয়া এখন পাতক বৰলাৰ বিয়া পাতিব লাগে বৰলাৰ বিয়াত মোৰ বিয়াৰ লগত সম্পৰ্ক আছে তই জান নে নাজানো তই বিয়া পাতিবই লাগিব বেছি বিয়া বিয়া বেছি বিয়া বিয়া কৈ থাকিলে চিধাকৈ শিৱসাগৰ উঠিমগৈ কৈ দিলোঁ কাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি টিভিএস আপাচি আরটিআর হিট ফিট কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আর জুনিয়র হরলিক্স